আন্দোলনৰ শিডিউলটো কি তেওঁলোকে কলা পতাকা লৈছে তাতো আমাৰ আপত্তি নাই কাৰণ সিয়ে তেওঁলোকে বিৰোধ কৰিছে গণতান্ত্ৰিক অধিকাৰ আছে তেওঁলোকে গণতান্ত্ৰিকভাৱে কৰিছে তাতো আমাৰ আপত্তি নাই আমাৰ প্ৰশ্নটো ক'ত আছিল যে য'ত গুৱাহাটী বিশ্ববিদ্যালয় অথৰিটি আমাক ইয়াত পাৰ্মিশ্যন দিছে অফিচিয়েলি পাৰ্মিশ্যন লেটাৰ আছে তেনে স্বত্বেও যেতিয়া আমাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ গেটৰ ভিতৰত সোমাব বিচাৰিছিল তেওঁলোকে গেটৰ আগত বহি পেলাই আন্দোলন কৰিছিল তেতিয়া তেওঁলোকক আমি ৰিকুৱেষ্ট কৰিছিলোঁ যে আপোনালোকে ইয়াৰ পৰা উঠক উঠি পেলাই আপোনালোকে চাইডৰ ফালে আন্দোলন কৰক বা আমাৰ ছাত্ৰ ছাত্ৰী সোমোৱাৰ পিছত আপোনালোকে এই গেটটোতে আন্দোলন কৰক আৰু দ্বিতীয় প্ৰশ্ন তেওঁলোকে আমাৰ ওপৰত এলিগেন্স লগাইছে যে স্নাতকোত্তৰ ছাত্ৰ সন্থাৰ যিটো গেট আছে সেই গেটটোত নো কা লিখিছিল কোনোবাই আঁতৰাইছে এতিয়া প্ৰশ্ন হয় যে ৰাতিৰ আন্দোলনত কোনে আঁতৰাইছে আজি আমাৰ ল'ৰাখিনি ৰাতিপুৱা আহিছে ইয়াত প্ৰিপাৰেশ্যন কৰিছে তেনেস্থল ৰাতিৰ আন্দোলনত কি যেনিবা তেওঁলোকে নিজে ল'ৰা এৰাই থৈ দিছে গতিকে এনেকুৱা এলিগেন্স লগাই পেলাই পৰিস্থিতিটো হেৰি কৰাৰ কোনো প্ৰয়োজন নাছিল আমি ভাবোঁ যে আমাৰ ইয়াত শান্তিপূৰ্ণ এটা অনুষ্ঠান চলি আছে এই শান্তিপূৰ্ণ অনুষ্ঠানটোত আমাৰ ছাত্ৰ ছাত্ৰীসকল আহিছে সমগ্ৰ অসমৰ পৰা আহিছে ৰাতিপুৱা আহি পেলাই ইয়াত কাৰ্যক্ৰম কৰিম বুলি আহিছে আৰু তেওঁলোকো তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ যাতে এক্সপ্ৰেছ কৰিছে তেওঁলোকে আন্দোলন কৰিছে আমাৰ কোনো আপত্তি নাই কিন্তু প্ৰথম প্ৰশ্নটো হ'ল যে তেওঁলোকে এই অনুষ্ঠানটোৰ ইমানখিনিলৈ আহাৰ প্ৰয়োজনীয়তাটো কি আছে আজি মানে তাৰ দুটা কাৰণ হ'ব পাৰে যে আমাৰ যিটো অনুষ্ঠান সেই অনুষ্ঠানটো বিশৃংখল পৰিস্থিতি হওক তাৰ কামনা কৰিছে নে কি নাজানো আৰু তেওঁলোকক আমি বাৰ বাৰ ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে গেটৰ পৰা উঠি দিয়ক উঠি দি পেলাই আমাৰ ছাত্ৰ ছাত্ৰীক সোমাব দিয়ক তাৰপিছত আকৌ আপোনালোকে তাতে হেৰি কৰক আৰু ছেকেণ্ড কথা যে গুৱাহাটী বিশ্ববিদ্যালয় এই প্ৰেক্ষাগৃহটোত কাৰ্যক্ৰম কৰাৰ আগতে অথৰিটিৰ পাৰ্মিশ্যন লাগিব বুলি চবেই জানে অথৰিটিৰ উইদাউট পাৰ্মিশ্যন এনেকুৱা এটা ডাঙৰ হলত এ চি চলাই লাইট চলাই কোনোবা কাৰ্যক্ৰম কৰিব পাৰিব নেকি তো তেনেস্থলত আমাৰ অফিচিয়েলি অথৰিটিৰ লেটাৰ আছে অথৰিটিৰ পাৰ্মিশ্যন আছে সেই পাৰ্মিশ্যন মৰ্মে আমি ইয়াত কাৰ্যক্ৰম কৰিব আহিছোঁ কালি প্ৰিপাৰেশ্যন চলি আছিল গতিকে আমাৰ ফালৰ পৰা কোনো ধৰণৰ বিশৃংখলতাৰ কোনো প্ৰশ্ন আহি পৰা নাই ইয়াত তেওঁলোকে আন্দোলন কৰিছে তাতো আমাৰ আপত্তি নাই কাৰণ তেওঁলোকৰ যিটো গণতান্ত্ৰিক অধিকাৰ তেওঁলোকে পালন কৰিছে গতিকে তেওঁলোকে তেওঁলোকৰ আন্দোলনটো কৰক আমাৰ আমাৰ কাৰ্যক্ৰমটো কৰিব দিয়ক আমাৰ প্ৰশ্নটো হ'ল সেইটোৱে তেওঁলোকে টায়াৰ য'ত জ্বলাই তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰটো তেওঁলোকে য'ত সব্যস্ত কৰে তাতে কৰিব পাৰে আমাৰ প্ৰশ্ন হ'ল যে আমাৰ কাৰ্যক্ৰমটোত কোনো বাধা বিঘিনি হ'ব নালাগে আৰু বৰ্তমান পৰ্যায়লৈকে আমাৰ ফালৰ পৰা কোনো ধৰণৰ মানে না গালি গালাজ হৈছে না আমাৰ ফালৰ পৰা কোনোবা ধৰণৰ কোনো অপ্ৰীতিকৰ পৰিস্থিতি হৈছে আমি আমাৰ কাৰ্যক্ৰমত ব্যস্ত ইয়াত তেওঁলোক আপোনালোকে দেখা যায় গেটৰ আগমুহূৰ্তলৈকে আহিছে এতিয়া প্ৰশ্ন হয় যে ইয়াতো এটা প্ৰায় মানে হাজাৰতকৈ অধিক ইয়ং জেনেৰেশ্যন আছে তেওঁলোকে কি বিচাৰিছে কাজিয়া লগা বিচাৰিছে আমিতো বিচৰা নাই আমি সেইখিনি দৰ্জা মাৰি দিছোঁ চিনিয়ৰখিনি আমি ইয়াত থিয় হৈ আছোঁ যাতে ইয়াত কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহওক আমাৰ প্ৰশ্ন এটাই যে তেওঁলোকে আন্দোলন কৰাত আমি কোনো বাধাই দিয়া নাই তো তেওঁলোকে আন্দোলন কৰক আমি সেই সময়খিনিত কৈছিলোঁ য'ত আমিওতো অসমীয়া ল'ৰা এ বি ইউ পি এটা ৰাষ্ট্ৰীয় সংগঠন আমিতো বিদেশী সংগঠন নহয় ন গতিকে আমি ইয়াত অফিচিয়েলি পাৰ্মিশ্যন লৈছোঁ আৰু প্ৰশ্ন অথৰিটি লৈ মই যে য'ত গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষে আমাক পাৰ্মিশ্যন দিছে পাৰ্মিশ্যন দি পেলাই তেওঁলোকৰ কৰ্তৃপক্ষৰ কোনো মানে ৰেছপনচিবিলিটি নাই যে দুটা ফৈদৰ মাজত ইয়াত ক্লেছ লাগিব গৈ আছে কোনো এতিয়ালৈকে নাই কোনো এজন ব্যক্তিয়ে ফোনো থোৱা নাই তো এইটো বহুত ডাঙৰ এটা প্ৰশ্ন মানে তো আৰক্ষী নাই আৰক্ষীক ফোন কৰিছোঁ আৰক্ষী আহি পোৱা নাই গতিকে এই পৰিস্থিতিটো কোনোবাই কৰিব বিচাৰিছে নেকি এইটো এটা প্ৰশ্ন ছেকেণ্ড কথা যে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষ যিহেতু অথৰিটি আমাক পাৰ্মিশ্যন দিছে তো তেওঁলোকৰ আজি ৰেছপনচিবিলিটি আছিল যে দুজন তেওঁলোকৰ প্ৰতিনিধি ইয়াত বহি থকা যে যেতিয়ালৈকে কাৰ্যক্ৰমটো শেষ নহয় সেইটো আমি দেখিছোঁ ন বহুত কাৰ্যক্ৰম কৰিছোঁ বহুত কেম্পাছত কাৰ্যক্ৰম কৰিছোঁ যে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই মাননীয় উপাচাৰ্য মহোদয় এটা দুটা প্ৰতিনিধি পঠাব লাগিব সেই প্ৰতিনিধি দুটা ইয়াত বহি থাকে অন্ততঃ যে একো যাতে বাধা বিঘিনি নহয় হলটোৰ যাতে কোনো ক্ষয় ক্ষতি নহয় আৰু সেই প্ৰতিনিধি দুটা যেতিয়া কাৰ্যক্ৰম শেষ হয় অফিচিয়েলি গুচি যায় কিন্তু ইণ্টাৰেষ্টিং কথা ইয়াত কোনো ধৰণৰ প্ৰতিনিধি নাই ইয়াত কোনো এজন ব্যক্তি নাই আপুনি যদি চাই যদি আমাৰ ফালৰ পৰা আমি যদি ইয়াত আউট অফ কণ্ট্ৰল আমাৰ ফালৰ পৰা ল'ৰাখিনি হৈ যায় মানে ইয়াত ক্লেছ হ'ব মানে সেইটো কোনোবাই বিচাৰিছে নেকি তো আমি যিমান পাৰোঁ কণ্ট্ৰল কৰি আছোঁ কিন্তু ইয়াৰ সেইফালৰ পৰা কণ্ট্ৰল কোনে কৰিব আজি টায়াৰ ইয়ালৈকে জ্বলাই আহিছে আমাৰ ল'ৰাৰ ওপৰত হাত দিছে তেওঁলোকে যে আঘাতপ্ৰাপ্ত হৈছে আমাৰ গেট ভাঙি দিছে যিখিনি বনাইছে তো ইমানখিনি কৰাৰ প্ৰয়োজনীয়তা কি আছিল আমিতো আছোঁ মুৰ্দাবাদ কোৱা নাই আমিতো চি এৰ মানে কোনো এতিয়া ইয়াত পইণ্টে নাই ইয়াত পইণ্ট আছিল ছাত্ৰ নেতা সন্মিলন তো এই কাৰ্যক্ৰমটো জানি বুজি বিশৃংখল কৰাৰ চাকি এটা এয়া আছিল আৰু আন্দোলন কৰাত বাৰ বাৰ কৈছোঁ আমাৰ কোনো আপত্তিয়েই নাই আন্দোলন কৰা তেওঁলোকে আন্দোলন কৰক কিন্তু কথাটো হ'ল যে আমাৰ কাৰ্যক্ৰমত যিহেতু পাৰ্মিশ্যন আছে আমাৰ কাৰ্যক্ৰমটো আমাক শান্তিপূৰ্ণভাৱে কৰিব
অসম প্ৰদেশৰ উদ্যোগত ৰাজ্যিক ছাত্ৰ নেতাল সম্মিলন হ'ব লাগে আমাৰ সিদ্ধান্ত হৈছিল আৰু সিদ্ধান্ত আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হ'ব লাগে বুলি সিদ্ধান্ত হৈছিল আৰু সেই মৰ্মে আমি অনুমতি বিচাৰিছিলোঁ আৰু প্ৰশাসন আমি অনুমতি পাইছোঁ অনুমতি পোৱাৰ পিছত আমি নিজৰ কুচকাৱাজ আৰম্ভ কৰিছোঁ আৰু তেনেকৈ আমি গোটেই সম্মিলনখন অনুষ্ঠিত কৰিছোঁ আৰু আমাৰ ফালৰ পৰা কোনো আমি শৃংখলাবদ্ধভাৱে আমি এটা যিহেতু ছাত্ৰ সংগঠন গতিকে শৃংখলাবদ্ধভাৱে আমি গোটেই বস্তুখিনি নীতি নিয়মৰ মাজেৰে গোটেই গণ্ডীৰ মাজেৰে গোটেই কাম কাজখিনি কৰিছোঁ এতিয়া কোনোবাই এটা অপ্ৰীতিকৰ পৰিস্থিতি যদি কোনোবাই কৰিবলৈ ইচ্ছা কৰিছে কি কাৰণে কৰিছে আমি নাজানো কিন্তু আমাৰ কথা হ'ল আমাৰ ৰাজ্যিক ছাত্ৰ নেতা সন্মিলন অনুষ্ঠিত হৈছে সমগ্ৰ অসমৰ পৰা প্ৰতিনিধিসকল আহিছে মহাবিদ্যালয় যিসকলে ছাত্ৰ কথাভাৱত প্ৰতিনিধিত্ব কৰি আহিছে বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিত্ব কৰি আহিছে সেইসকলক আমি লৈ এই ছাত্ৰ ৰাজ্যিক ছাত্ৰ নেতা সন্মিলন অনুষ্ঠিত কৰিছিলোঁ আৰু সেইমৰ্মে আমি অনুষ্ঠিত কৰিছোঁ নিয়াৰিকৈ আমাৰ পাৰ্মিশ্যন লেটাৰ আছে যদি চাব লাগে এখন চাওক পাৰ্মিশ্যন লেটাৰ এইখন পাৰ্মিশ্যন লেটাৰ দিয়া আছে 18 তাৰিখে ভালকৈ দিয়া আছে আৰু সেইমৰ্মে আমি পালন কৰিছোঁ বাকী আৰু কথাটো ক'ব লগা নাই তাতে না না আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিখন গেট আছে তাত আমি কোনো ধৰণৰ একো কৰাই নাই আমি নিজৰ অনুষ্ঠানৰ নিজৰ গেট লগাইছোঁ নিজৰ কামখিনি কৰিছোঁ বাকী একো কৰা নাই ৰাতিপুৱা প্ৰশাসন মানুহ আহিছে অডিটৰিয়ামটো আৰু কেম্পাছটো ভালকৈ চফা কৰি দিছে তেতিয়া নিজৰ কাম কাজখিনি কৰিছোঁ আৰু আমি তেনেকৈ কৰিছোঁ আমি কোনো ধৰণৰ গেট একো কৰা নাই আমাৰ নিজস্ব বৰঞ্চ আমাৰ যিসকল ৱেলকাম গেট আছে তেওঁলোকে কোনোবা অপ্ৰীতিকৰ দুষ্কৃতিকাৰী আছে তেওঁলোকে জ্বলাইছে আৰু তাৰ পৰা আমি উচিত ব্যৱস্থাও ল'ম প্ৰশাসনৰ ওচৰত যাম আমি আমাৰ ফালৰ পৰা আমি কোনো ধৰণৰ একো তেনেকুৱা কৰা নাই আমি নিজৰ নীতি নিয়মৰ মাজেৰে গোটেই কাম কাজখিনি কৰিছোঁ আমি আমাৰ ফালৰ পৰা শৃংখলাবদ্ধভাৱে যিখিনি নীতি নিয়ম পালন কৰিব লাগে সেইখিনি কৰিছোঁ আমি আমাৰ ফালৰ পৰা একো কৰা নাই আমাৰ প্ৰায় 1500 অত্যাধিক ছাত্ৰ ছাত্ৰী আছে ইয়াতে 20-30 জন ল'ৰাই চাগে কোনে কৰিছে নাজানো আমি বাহিৰত প্ৰতিবাদ কৰি আছে কিন্তু আমি 1500 প্ৰায় অধিক ছাত্ৰ ছাত্ৰী ইয়াত আছোঁ শৃংখলাবদ্ধভাৱে আমি নিজৰ কাৰ্যসূচী পালন কৰিছোঁ আমি গণ্ডীৰ ভিতৰত থাকি গোটেইখিনি কৰিছোঁ আমি কাকো আহতো কৰা নাই কৰিবলৈ যোৱা নাই